हेलो फ्रेंड्स वेलकम बैक टू माय अनदर ब्लॉग एतिया मय आसु मोर ऑफिसर एकदम छातर ऊपर आरो आपनके तलत देखिसे एतु रास्ता ए रास्ता तो अमर उलाय आसे एतु रास्ता तो देखिसे एतु मेन रोड हाईवे 37 नेशनल हाईवे तो यात मय अहा कारण तो होय गल আজি আমাৰ তেজপুৰ বাখীৰ কাৰণে বহুত এটা ভাল খবৰ মানে আমাৰ যেটো উৰণিয়া খেতু অভাৰব্ৰিজৰ কাম হবলগীয়া আছিল আজি আধাৰশিলা স্থাপন কৰা হ'ব সো হেকাৰণে মই ভাবিলোঁ এই যেটো গ্ৰীন কালৰ দেখিছে আপোনালোকে গুটে মোৰ পিছফালে ৰাস্তাৰ কাষে কাষে যিমান গ্ৰীনি হৈ আছে তো আৰু প্ৰায় ছমাহমানৰ পিছত এবোৰ নাথাকিব ইয়াত যেনেকৈ ঠিক আমাৰ ভুমুৰাগুৰি ব্ৰিজৰ ওচৰত হৈছিলে ইমান ধুনীয়া গ্ৰীন কালৰ আছিলে গুটে ৰাস্তাৰ আখে পাখে তো সেইবোৰ আমি একেবাৰে নেদেখা হৈ গলোঁ कारण इतना ओभार ब्रिजर काम स्टार्ट हम और मैं आपको देखा मोर पिछफाले सरक ऊल्से पिलार यू ऊल् सरक तम सांसद पल्लव लोचन दास डांगरिया पे इतना आज आधारशिला स्थापन करो आजिर इतना कम स्टार्ट हम तो गटंगार जी उरणिया खेतु आस मिशन चारि पे आम जी 151 बी एस हस्पिटल जी रास्ता आस 151 बी एस हस्पिटल जी रास्ता आज पड़ुआ जी रास्ता है সেইফাললৈকে হ'ব বহুত ডাঙৰ এটা প্ৰজেক্ট তো আজিৰ পৰা আমাৰ ষ্টাৰ্ট হ'ব মই ভাবিলো আজি ব্লগৰ জৰিয়তে আপোনাক দেখাম কাৰণ 5-6 বছৰৰ পিছত এই ভিডিঅটো আমি কেতিয়াও নাপাম কাৰণ মই হেকানে ভাবিলো আজি ভিডিঅৰ জৰিয়তে দেখাম প্ৰথম ৰাস্তাটো আপোনাক দেখাও চাওক এতিয়া মই আছো ছাতৰ একদম তিনি মহলৰ ওপৰত এটো হৈ গ'ল মেইন ৰোড আৰু এডাল লিখিছে এডাল পিলাৰ টাইপ এটা খাড়া হৈ আছে তো এতিয়া আধাৰশিলা যেতিয়া স্থাপন কৰিব তাৰ পৰা কাম আমাৰ ষ্টাৰ্ট কৰিব এটো হৈ গ'ল হাইৱে ইয়াৰ ওপৰেদি যাব আমাৰ যিখন উৰণিয়া খেতু অভাৰব্ৰিজ হ'ব আৰু মই দেখুৱাৰ কাৰণ এটাই হৈ গ'ল এই যিবিলাক গ্ৰীন কালাৰ আছে গছ ৰাস্তাৰ আখে পাখে দেখিছে এই গোটেই ৰাস্তাৰ আখে পাখে থকা গ্ৰীন কালাৰ গছবোৰ এটা সময়ত নোহোৱা হৈ যাব তো মই ভাবিলোঁ ভিডিঅ'ৰ জৰিয়তে আৰু কেইদিনমানৰ পিছত আমি এই বস্তুটো দেখা নাপাম অভাৰব্ৰিজখন বহুত দিনৰ পৰা আমাৰ দৰকাৰ হৈ আছিলে কাৰণ ইয়াত আমাৰ বহুত ধৰণৰ যাতায়াতৰ প্ৰব্লেম হয় যেনেকুৱা এম্বুলেঞ্চ থাকিলে ফচি থাকে অফিচ অহা যোৱাৰ কাৰণে বহুত লেট হয় বহুত এক্সিডেণ্টো হয় তো এতিয়া আমি ভাবোঁ এইবিলাক লাহে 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 এইবিলাক আমাৰ পৰা দূৰ হ'ব কাৰণ ইয়াত যেতিয়া হাইৱে হৈ যাব থাকিব ট্ৰাক চাকবোৰ সব ওপৰ দি যাব আৰু যিবিলাক আমাৰ চিটিৰ গাড়ী থাকিব এইবিলাক তলত থাকিব তো সেইটোৰ কাৰণে আমাৰ বেছি ভাল সুবিধা হ'ব আৰু অভাৰব্ৰিজখন বনালে যদি অভাৰব্ৰিজখন বনালে এটা বস্তু মই ক'ব বিচাৰিছোঁ যাতে কাষতে তাত চাইকেল ট্ৰেকিং এটা দি দিয়ে চাইকেল ট্ৰেক বা ৱাকিং ট্ৰেক এনেকৈ থাকে য'ত বাহিৰত ব্ৰিজবোৰত থাকে সব তেনেকৈ যদি অলপমান দি দিয়ে আমাৰ কাৰণেও সুবিধা হ'ব তাত চাইকেল চলাবলৈও ভাল হ'ব প্লাস ওয়াকিং ট্রেক এটা দি দিলে অলপমান আমার সুবিধা হবো যেটা এটা আপডেট সবতে হয়ে আছে তো সেটা দিব বলে আশা করল আর বাকি মানে ভিডিও খিনি যেটা ইনগ্রেশন হবো এটা মানে তাত যাম আর উচরের পর আপনার দেখাম কি ধুনিয়া গ্রিন হয়ে আছে কেদিনমানের পিছত এই নাথাকিব আর মানে এই কাঠের গছ গছনিব নাথাকিব আর গাছ গছনিব যেটা নথকা হবো ইয়াত পলুশনের মাত্রাটা বাড়ি যাব অক্সিজেন লেভেল কমি যাব আৰু মই আহিছো এতিয়া যত আধাৰশিলা স্থাপন হ'ব আমাৰ আজি ভূমি পূজন কৰা হ'ব তাত আহিছো তাত এতিয়া গোটেইখিনি যা-যোগাৰ চলাই আছে এইটো যেটো আপোনালোকে দেখিছে ডাঙৰকে পিলাৰ এইটোৱে আমাৰ যিবিলাক পিলাৰ গাঁত খান্দিব তাত সহায় কৰিব আৰু এইবিলাক ৰডৰ যিবিলাক ৰাউণ্ড ৰাউণ্ড দেখিছে সেইবিলাক হৈ যাব আমাৰ অভাৰব্ৰিজখনৰ পিলাৰবোৰ এইবোৰ বনাই আছে জ্বালাই কৰি আছে আজি যিহেতু উদ্বোধনী কৰিব আৰু এয়া আমাৰ সাংসদ পল্লৱ লোচন দাসে আহি পেলাই ইয়াত আমাৰ যিটো অপেনিং আছে তেওঁ অপেনিঙৰ যা যোগাৰ চলাইছে আমি তাৰ ভিতৰত সোমাই যোৱা নাই যিহেতু ক'ভিডৰ প্ৰট'কল আছে তো বহুত হেঁচা ঠেলা হ'লে দেখিব বেয়া দেখি কাৰণ যিহেতু এইটো গভৰ্ণমেণ্টৰ এটা কাম তো সেইকাৰণে আমি অলপমান প্ৰট'কল মানি পেলাই দূৰৰ পৰা এনেকৈ ভিডিঅ' কৰিব লৈছোঁ সূতাৰ চাই চাওক না বাপৰে কি মস্ত মস্ত এইবোৰ সো এয়া এইটোৱে ৰাস্তা ইয়াত এতিয়াৰ পৰা বেৰিকেড লগাই দিছে কালিৰ পৰা বা কেতিয়াৰ পৰা যিমান পৰা সোনকালৰ পৰা কাম ইয়াত আমাৰ ষ্টাৰ্ট হৈ যাব তো আজি আমাৰ ভূমি পূজন হৈ গ'ল আৰু এইটো যিটো মই চিধা ৰাস্তা দেখাইছোঁ এইটো গোটেই আমাৰ অভাৰব্ৰিজ হ'ব